কৰা হৈছিল সেই সময়তো বিত্ত বিভাগে এই বিষয়ে অৱগত আছিল কাৰণ প্ৰত্যেক মাহে আমাক যি দা দৰমহা দিয়া হয় সেই বিত্ত বিভাগৰ পৰাই মোকলাই দিয়া হয় গতিকে তেওঁলোকেতো অৱগত ৰাইট টু এডুকেশ্যন একটে কৈছে যে শিক্ষকসকলক নিয়মীয়া ৰূপত নিযুক্তি দিব লাগে শিক্ষকসকলৰ বেতন পেঞ্চন সকলো দিশ ৰাজ্য চৰকাৰে সুনিশ্চিত কৰিব লাগে অৰ্থাৎ অসমত যেতিয়া 2011 চনত ৰাইট টু এডুকেশ্যন এক প্ৰচলিত হৈছিল 2012 চনত আমাক নিযুক্তি দিয়া হৈছিল সেই সময়তে আমাক নিয়মীয়া শিক্ষকৰ ওপৰত নিযুক্তি প্ৰদান কৰিব লাগিছিল সেই ৰাইট টু এডুকেশ্যন আইনখন সংগত চৰকাৰে আজি তাৰিখলৈকে কৰি আছে শিক্ষকসকলক যে আজি যিটো সিদ্ধান্ত দিছে যে সম্পূৰ্ণ নতুন কৰি দিয়া হ'ব আজি আপোনালোক সকলোৱে জানে যে শিক্ষক বা কৰ্মচাৰী এজনে যি বছৰেকীয়া অভিজ্ঞতা সেই অভিজ্ঞতাৰ ওপৰত তেওঁক 3% এটা বাৰ্ষিক ইনক্ৰিমেণ্ট দিয়া হয় আজি 2012 চনত যোগদান কৰা শিক্ষক এজনে 10% ইনক্ৰিমেণ্ট পাইছে মানে তেওঁ 11 বছৰৰ অভিজ্ঞতা সম্পন্ন শিক্ষক কাৰোবাৰ 8 বছৰ হৈছে কাৰোবাৰ 5 বছৰ হৈছে কাৰোবাৰ 3 বছৰ হৈছে এই অভিজ্ঞতাসমূহ শিক্ষা বিভাগৰ কামত লাগি আছেনে নাই অসমৰ জনসাধাৰণৰ কামত লাগি আছেনে নাই তেনেহ'লে সেই অভিজ্ঞতাসমূহৰ মূল্য অসম চৰকাৰে দিব লাগিব শেহতীয়াভাৱে আমি অতি উৎসাহিত হৈছিলোঁ যে যোৱা স্বাধীনতা দিৱসৰ দিনা আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে তিৰংগা পতাকাৰ তলত তেখেতে আমাক মানে ঘোষণা প্ৰদান কৰিছিলে যে এই ঠিকাভিত্তিক শিক্ষকসকলক নিয়মীয়াকৰণ কৰা হ'ব আৰু আমি অতি আন্তরিকতার আমি তেখেতক ধন্যবাদ জ্ঞাপন করি আমি মানে তেখেতক কৃতজ্ঞতা জ্ঞাপন করেছিলাম যে আমি যাওয়া সময়সাত আমি করে অহা যি আমার সেবা সেই সেবাক অন্তত তেখেতসকলে স্বীকৃতি প্রদান করবলৈ গৈ আছে আমি অতিশয় উৎসাহিত হয়েছিল কিন্তু যোৱা দীপাবলীর দিনা শিক্ষামন্ত্রী যে ঘোষণা দিলে যে এই শিক্ষকসকলক আমি নিয়মীয়াকরণ করিম কিন্তু নিয়মীয়াকরণ সম্পূর্ণ তেওঁলোকৰ নতুন হব মানে যিদিনাৰ পৰা নিয়মীয়াকৰণ কৰিম সেইদিনাৰ পৰা তেওঁলোকৰ দৰমহাৰ গঠনি আৰম্ভ হ'ব এইটো সম্পূৰ্ণভাৱে আচলতে নিয়মীয়াকৰণ হ'বই নোৱাৰে সেইটো নতুন নিযুক্তিৰ কথা কৈছে তেওঁলোকে আমি দাবী কৰি আছোঁ যে বেতন সুৰক্ষা আমাক বিনা চৰ্তে নিয়মীয়াকৰণ কৰিব গতিকে সেই শিক্ষামন্ত্ৰী মহোদয়ৰ সেই ঘোষণাই আমাক অত্যন্ত মানে দুঃখিত কৰিছে আমাৰ শিক্ষক সমাজ ক্ষোভিত হৈছে আমি অন্তত মানে আমাৰ ভৱিষ্যতক লৈ আমি সন্দিহান হৈছোঁ আমি চিন্তিত হৈছোঁ অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই সিদিনা যিটো ঘোষণা দিলে যে ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰা হ'ব কিন্তু দুৰ্ভাগ্যজনক কথা তেওঁ নিয়মীয়াকৰণৰ কথা কৈছে একে সময়তে কিন্তু নতুন নিযুক্তিৰ কথা কৈছে সেই কথাটো আমি অত্যন্ত মৰ্মাহত হৈছোঁ আজি অসম সদৌ অসম প্ৰাথমিক ক্ৰিয়াতোত্তীৰ্ণ শিক্ষক সমাজৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ আছে আৰু এই সভাত আমাৰ বহুকেইটা কঠোৰ সিদ্ধান্ত হৈছে যে চৰকাৰে আমাৰ মনৰ কথা নুশুনে 35,000 শিক্ষকৰ মনৰ কথা যদি তেওঁলোকে শুনিবলৈ ইচ্ছুক নহয় তেনেহ'লে আজি কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত অনুসৰি আমাৰ ধাৰাবাহিক কাৰ্যসূচী থাকিব আৰু আমি অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ তেখেতলোকে আমাৰ মনৰ কথা শুনক আৰু 2012 চনৰ পৰা ঠিকাভিত্তিক হিচাপে যিসকল শিক্ষক নিযুক্ত হৈ আছে তেখেতলোকক নতুন নিযুক্তিৰে নহয় তেখেতলোকক 2012 চনৰ পৰাই নিয়মীয়াকৰণ কৰক আৰু এয়াই আমাৰ একমাত্ৰ দাবী অসম চৰকাৰৰ পৰা এইসকল ঠিকাভিত্তিক শিক্ষকে একো বিচৰা নাই মানে এটাই বিচাৰিছে তেওঁলোকে 2012 চনৰ পৰাই শৈক্ষিক ক্ষেত্ৰখন অৰিহণা যোগাই আহিছে এইটো তেওঁলোকৰ প্ৰাপ্য অসম চৰকাৰখনে আজিৰ দিনটোত ক'ব পাৰে যে তেওঁলোকে অবৈধ কিবা এটা বিচাৰিছে কিন্তু আমি স্পষ্টভাৱে নদি ক'ব বিচাৰিছোঁ যে এইসকল শিক্ষকে নতুন একো বিচৰা নাই তেওঁলোকে তেওঁলোকৰ কাৰ্য সেৱাৰ প্ৰাপ্য বিচাৰিছে সেই প্ৰাপ্যই হ'ল 2012 চনৰ পৰা ঠিকাভিত্তিক হিচাপে যিসকল নিযুক্ত হৈ আছে তেখেতলোকৰ চাকৰি বিনা চৰ্তে বেতন সুৰক্ষাও নিয়মীয়াকৰণ কৰিব লাগে আৰু আজিৰ সভাত আমাৰ কাৰ্যনিৰ্বাহক সভাত ধাৰাবাহিক কাৰ্যসূচীৰ কথা ঘোষণা কৰা হৈছে মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে কাৰ্যসূচী অনুসৰি 16/11/2023 তাৰিখে মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী আৰু সৰ্বশিক্ষাৰ মিছন সঞ্চালকালয় বিত্ত বিভাগৰ সচিবালয় অসমৰ সকলো ঠিকাভিত্তিক শিক্ষকে তেওঁলোকৰ দাবীৰ সপক্ষে পত্ৰ প্ৰেৰণ কৰিব 20/11/2023 শিক্ষকৰ পৰা পত্ৰ প্ৰেৰণ কৰাব মুখ্যমন্ত্ৰী আৰু দেশৰ প্ৰধানমন্ত্ৰীলৈ একে সময়তে 18/11/2023 তাৰিখে ব্লক পৰ্যায়ত অসমৰ প্ৰতিজন শিক্ষকে সদৌ অসম প্ৰাথমিক ক্ৰিয়াতোত্তীৰ্ণ শিক্ষক সমাজৰ ব্লক সমিতিবিলাকে সংবাদমেল দিব ব্লক পৰ্যায়ত সাধাৰণ সভা অনুষ্ঠিত কৰিব আৰু তাৰ ইয়াৰ লগে লগে আমাৰ যদি তেখেতলোকে যদি আমাৰ মনৰ কথা শুনিবলৈ চেষ্টা নকৰে তেতিয়াহ'লে 23/11/2023 তাৰিখে প্ৰতিটো ব্লকতে ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰা হ'ব আৰু স্মাৰকপত্ৰ প্ৰেৰণ কৰা হ'ব নিযুক্তি মানে চক এইসকল ঠিকাভিত্তিক শিক্ষক আছিলে গতিকে আমাৰ সমগ্ৰ শিক্ষাৰ অধীনত একাংশ ঠিকাভিত্তিক শিক্ষক আছে তাৰ উপৰিও আমাৰ ৰাজ্য চৰকাৰে যিটো আমি ষ্টেট পুল বুলি কওঁ ৰাজ্য চৰকাৰৰ SOPD বাজেটৰ অধীনতো আমাৰ ঠিকাভিত্তিক শিক্ষক আছে এতিয়া তেওঁলোকৰ প্ৰথম ঠিকাটো 11 মাহৰ কাৰণে আছিল পিছত মাননীয় মুখ্যমন্ত্ৰী তেতিয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতেই তেখেতে এটা ব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকক প্ৰায় নিয়মীয়া কৰিলে প্ৰায় নিয়া মানে নিয়পীয়া মানে তেওঁলোকে নিয়মীয়া শিক্ষকৰ সমহাৰত তেওঁলোকে বেতন লাভ কৰিব 60 বছৰলৈ তেওঁলোকৰ চাকৰিৰ গেৰাণ্টি থাকিব
যিখিনি দিয়ে আমাৰ মাজে মাজে সময়ে সময়ে বৃদ্ধি পায়। নিয়মীয়া শিক্ষকৰ যেতিয়া মৰগীয়া বানচ বৃদ্ধি পাব, এওঁলোকৰো বৃদ্ধি পাব। এতিয়া 47% দিয়ে আমাৰ ঠিকাভিত্তিক শিক্ষকসকলো পাই আছে, কিন্তু তেওঁলোকৰ ধৰি লওক পেঞ্চন বেনিফিট বা ফেমিলি পেঞ্চনৰ সুবিধাটো নাই, যিটো নিয়মীয়া শিক্ষকৰ ক্ষেত্ৰত থাকে। এতিয়া চৰকাৰে সিদ্ধান্ত, তেওঁলোকে দাবী কৰিছিলে যে আমাৰ চাকৰিসমূহ নিয়মীয়া কৰিব লাগে, চৰকাৰে সিদ্ধান্ত লৈছে নিয়মীয়া কৰা হ'ব। এতিয়া নিয়মীয়া কৰিলে অসম চৰকাৰৰ বিত্তীয় বিধি অনুযায়ী যি তাৰিখৰ পৰা নিয়মীয়া কৰিব, সেই তাৰিখৰ পৰা তেওঁলোকৰ নতুন চাকৰিৰ কাৰ্যকাল গণনা কৰা হ'ব। আৰু এইটো গণনা কৰাটো তেওঁলোকে বিচৰা নাই, তেওঁলোকে কৈছে পে প্ৰটেকশ্যন লাগে। এতিয়া পে প্ৰটেকশ্যনৰ ব্যৱস্থা ইয়াত নাই, বা পূৰ্বৰ চাকৰি যিটো 2012 চনত তেওঁলোকে ঠিকাভিত্তিক নিযুক্তি লাভ কৰিছিল, গতিকে সেই তাৰিখৰ পৰাই নিযুক্তিটো ধৰিব লাগে। নিযুক্তি কেতিয়াও বেকডেটত হ'ব নোৱাৰে, যেতিয়া চৰকাৰৰ নিয়মীয়া নিযুক্তি তাৰ বেকডেটত এইটো হ'ব নোৱাৰে, বেকডেটত আচলতে কোনো কামেই হ'ব নোৱাৰে। গতিকে নিয়মীয়াকৰণ কৰিলে আমি বিধিমতে যাব লাগিব, বিধিমতে যাবলৈ হ'লে যি তাৰিখত নিয়মীয়া হ'ব সেই তাৰিখৰ পৰাই তেখেতসকলৰ কাৰ্যকাল গণনা হ'ব। আমাৰ যিসকল প্ৰাদেশিকৰণ যেতিয়া কৰা হয়, যিটো চনত প্ৰাদেশিকীকৰণ কৰা যায় সেই চনৰ সেই তাৰিখৰ পৰা তেওঁলোকৰ চাকৰিৰ কাৰ্যকাল গণনা কৰা হয়। এতিয়া 2017 চনৰ আইন অনুযায়ী 21 চনত যিসকল প্ৰাদেশিকীকৰণ হ'ল তেওঁলোকৰ তাৰিখ 21 চনৰ পৰাই গণনা কৰা হৈছে। এতিয়া একেখন চৰকাৰৰ অধীনত প্ৰাদেশিকীকৰণৰ নিয়মীয়াকৰণ, প্ৰাদেশিকীকৰণ এক ধৰণৰ নিয়মীয়াকৰণ, গতিকে তাৰ কাৰণে এটা নীতি, কণ্টেক্সুৱেল টিচাৰৰ কাৰণে বেলেগ এটা নীতি, সেইটো মোট কৰোঁ মোৰ আইনে সেইটো এলাউ।